পানী শুকাইছে। লখিমপুৰ মাজুলীত এতিয়াও আঁতৰা নাই বৰ্ণাঢ্যৰ দুৰ্যোগ। এতিয়াও আশ্ৰয় শিবিৰতে থাকিবলগীয়া হৈছে বহু বানপীড়িতই। বানে চাৰখাৰ কৰি থৈ যোৱা আপোন ঘৰ দেখিও হাহাকাৰ বৰ্ণাঢ্যৰ। দুটাকৈ বলিয়া বানে লখিমপুৰ আৰু মাজুলীত বিভীষিকাৰ সৃষ্টি কৰি থৈ যোৱাৰ পিছত এতিয়া পানী শুকাইছে যদিও আঁতৰা নাই বানপীড়িতৰ দুৰ্যোগ। শাওনৰ মাহটোত গভীৰ পানীত বুৰ গৈ থকা বহু অঞ্চলে এতিয়া ওলাবলৈ ধৰিছে, কিন্তু এতিয়াও বান বিভীষিকাৰ পৰা মুক্ত হ'ব পৰা নাই লখিমপুৰ মাজুলীৰ বৰ্ণাঢ্য। এয়া বানে ধোৱা লখিমপুৰৰ দৃশ্য। ৰঙানদীৰ বানে মহতিয়াই নিয়া বগলীজান, হাতীলুং, বোৱালগুৰিকে ধৰি কেইবাখনো গাঁৱত পানী শুকোৱাৰ পিছতো হাহাকাৰ পৰিস্থিতি বানপীড়িতৰ। কাৰণ কোবাল বানে চুচুৰময় কৰি থৈ গ'ল ধানে ভৰালে ভৰপূৰ গাঁওকেইখন। আশ্ৰয় শিবিৰ এৰি আপোন ঘৰখনলৈ গৈও ঘৰ বাৰীৰ অৱস্থা দেখি এতিয়া দুখে কোলাই পাচিয়ে নধৰা হৈছে এইসকল বৰ্ণাঢ্যৰ। ঘৰবিলাক এতিয়া চব পিনে বোকাই, থাকিবলৈ পৰা নাই। আমি বাইপাছৰ ৰাস্তাতে আছোঁ বাৰু, ল'ৰা ছোৱালী লৈনো এতিয়া বোকাখনত কেনেকৈ থাকিম। আমাৰ ঘৰবিলাকত থকা পৰিৱেশ একেবাৰে নাই, কেঁচু কুমতি পৰা হৈছে, জুই জ্বলালে জুই জ্বলাব নোৱাৰা হৈছে, পানী তলৰ পৰা ওলাই আহিছে, বস্তুবিলাক লোকচান হৈ গ'ল যে বহুত। একাংশ লোক ঘৰমুৱা হ'লেও এতিয়াও আন একাংশ পৰিয়াল থাকিবলগীয়া হৈছে আশ্ৰয় শিবিৰতে। থকাৰো কোনো পৰিৱেশ নাই তেওঁলোকে এৰি থৈ যোৱা ঘৰখনত। বানে চাৰখাৰ কৰি থৈ যোৱা মাজুলীৰ দৃশ্য এয়া। হালধিবাৰীত পানী কমিছে যদিও এতিয়াও মথাউৰিৰ চিগা অংশইটি পানী সুমাই থকাত জীৱন বিপন্ন হৈ পৰিছে বৰ্ণাঢ্যৰ। এতিয়াও মথাউৰিতে আশ্ৰয় লৈ থাকিবলগীয়া হৈছে কণ কণ শিশু মহিলাকে ধৰি বহু বানপীড়িত পৰিয়াল। মুখ্যমন্ত্ৰী সোণোৱালৰ ফটো থকা, সকলোৰে আনন্দ সৰ্বানন্দ নিৰ্বাচনী ফলক লাগি থকা এই আশ্ৰয় শিবিৰৰ দৃশ্যই চুই যাব প্ৰতিজন বিবেকবানৰে মন মগজু। কাৰণ দুখ কষ্টৰে থাকিবলগীয়া হৈছে এইসকল বৰ্ণাঢ্য। আমাক দেখিছে আমি এতিয়া কেনেধৰণে থাকিবলগীয়া হৈছে। এতিয়া সৰ্বানন্দ তেওঁ পোষ্টাৰখনকে আমি মানে এতিয়া বেৰ দি পেলাই আমি আৰু মথাউৰিত থাকিবলগীয়া হৈছে। আমি এই আলি মথাউৰিৰ ওপৰতে উঠি আছোঁ, কিন্তু আমাৰ অকল মাইকী মানুহে আছে, আমাৰ সা সম্পত্তি চাপৰিৰ মাজত আছিলে, গোটেই গৰু গাই মানে মোৰ উঠি শেষ। এইদৰেই লখিমপুৰ মাজুলীত অব্যাহত আছে বান বিভীষিকা। কিন্তু ইমানৰ পিছতো চৰকাৰ প্ৰশাসনে এই দুয়োখন ঠাইৰে বৰ্ণাঢ্যৰ জীৱনৰ প্ৰতি দিয়া নাই কোনো গুৰুত্ব। ব্যুৰো ৰিপৰ্ট, DY 365।